নমস্কার সকলোকে অন্য এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো আৰু মই এতিয়া আছোহি তিতাবৰৰ এখন উদ্যানত আৰু এই উদ্যানখনৰ নাম হৈছে কৃষ্ণচূড়া উদ্যান আৰু এই উদ্যানখন আছে তিতাবৰৰ নৱালীৰ মৰধৰলিত তো আমাৰ কুহিকমল নাৰ্চাৰীৰ অফৰৰ পৰা কিছুমান ফুল ইয়াতে দিয়া হৈছে ভাবিলোঁ আজি আপোনালোকক এই উদ্যানখনৰ ভিতৰৰ কিছু দৃশ্য দেখুৱাওঁ সেইটো কাৰণে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে গতিকে বলক ভিডিঅ'টোত আপোনালোকক এই উদ্যানখনৰ ভিতৰতনো কি কি আছে সকলোখিনি দেখুৱাওঁ তো এটো হৈছে তিতাবৰ নৱালী আৰু নৱালীৰ পৰা এখন সোমাই আহিলে এখন আপোনাৰ কৃষ্ণচূড়া উদ্যান আৰু কৃষ্ণচূড়া উদ্যানৰ এখন প্ৰৱেশদ্বাৰ ইয়াতে আপোনালোকে এইটো টিকট কাউণ্টাৰ গতিকে ইয়াতে আপোনাৰ এজন মানুহৰ 20 টকা কৰি লোৱা হয় আৰু শিশুসকলৰ বাবে 10 টকা কৰি লোৱা হয় চ' মই যিটো ফুল দিবলৈ আহিছোঁ মই টিকেট নাই কটা আজি এয়া হৈছে আমাৰ মহেন্দ্ৰ দাস এইবিলাক খোজা ধুনীয়া ধুনীয়াকৈ এনেই খোজাবিলাকৰ এটা মানে বৈশিষ্ট্য আছে এওঁলোকে নিজেই চিপটো লৈ লয় মানে নেকাটিলেও হয় আৰু এজোপা ফুল দেখিছোঁ যিটো ফুল আপোনাৰ মানে দেখিবলৈ নাইকিয়া ফুল এটা সেইটো হৈছে কাঞ্চন ফুল এইজোপা কাঞ্চন আৰু এইজোপা হৈছে কাঞ্চন ফুল এইটো এটা ষ্টেজ আছে ষ্টেজটোলৈ আপোনালোকক নি আছোঁ এতিয়া মই আৰু এইটো হৈছে ষ্টেজ আৰু এই ষ্টেজত ধুনীয়াকৈ কাৰ্পেট গ্ৰাছ লগাই থোৱা আছে কাৰ্পেট গ্ৰাছ ধুনীয়াকৈ লগাই থোৱা আছে আৰু একদম চুকত সেই চুকত আছে প্ৰস্ৰাৱ গাৰ এইখিনি আছে প্ৰস্ৰাৱ গাৰ ছিজন ফ্লাৱাৰ ইয়াতে ৰুম এইবিলাক ধুনীয়াকৈ দি থোৱা আছে এইখিনিত ইন্দ্ৰমালতে ৰোৱা হ'ব এই ছাইডত এইবিলাক বেঞ্চবিলাক লগাই থোৱা আছে ইয়াতে অলপ দেৰি বহি পেলাই নি প্ৰাকৃতিক সৌন্দৰ্যটো চাব পাৰে ইয়াতে কাষতে নৈ এখন আছে নৈখনক দেখুৱাম এইফালে এয়া কেণ্টিন এইফালে কেণ্টিন আছে খোৱা বোৱা ব্যৱস্থাৰ বাবে তাৰপৰা এইখন নদী বিশেষকৈ ইয়াতে সৌন্দৰ্যটো ইয়াৰ আৰু অধিক কৰি তুলিছে এই নৈখনে ইয়াত দেখি আছে TKAC তাৰমানে ঠেঙাল কছাৰী অট'নমাছ কাউঞ্চিল বুলি ইয়াতে লিখি থোৱা আছে আৰু এইটো এৰিয়া হৈছে ঠেঙাল কছাৰী অট'নমাছ কাউঞ্চিলৰ চ' এইখনেই কৃষ্ণচূড়া উদ্যান আপোনালোকক দেখুৱালোঁ আপোনালোকো মাজে মাজে ইয়ালৈ আহিব যিসকল স্থানীয় আমাৰ তিতাবৰৰ তেওঁলোক এই উদ্যানখনলৈ আহি নিজৰ মনৰ যিখিনি দুখ ভাগৰ সেইখিনি ইয়াত
নিশ্চিতভাৱে আপোনালোকে পাহৰি যাব বুলি মোৰ বিশ্বাস আছে। গতিকে আপোনালোকো আহিব আজৰি সময়ত।